অকনিৰ সপোন। মা, মই আজি নতুন এটা সপোন দেখিলোঁ। পুৰণা গানক এটা পোকে গিলা দেখিলোঁ। মা, দেউতাৰ যে পুৰণা বহী আছে, তাতে মচ নোখোৱা 3টা 4টা 7টা যে গান আছে, তাৰে এটা গানক মা এটা পোকে খাইছিল ঘোকা ঘোকে। কালোপ কালোপ তলোপ তলোপ গানটি গিলি দিলে। দেউতাৰ সেই পুৰণা গানটো পোকটোৰ চেপেটা পেটলৈ গ'ল। ভাল কথা হ'ল। দেউতাৰ সেই ভাল গানটো আজিৰ পৰা নাইকিয়া হ'ল। এই বুলি মই বহি আছিলোঁ মনত বেজাৰ পাই। এনেতে উঠিলোঁ চক খাই। পোকটোৰ পেটৰ ভিতৰত দেউতাৰ গানে বাজনা বজায়, কুৰ কুৰ কৰে। পোকটোৰ সেই উফন্দা পেটটো ফালিবলৈ ধৰে। পোকে খালে ভয়, ক'লে তাক, তোক হ'লে খাই ভুল কৰিলোঁ মই। পাৰ যদি বাহিৰলৈ ওলা, নকৰিবি পেটত সোমাই মুখ জ্বলা কলা। গানে ক'লে, তেন্তে মোক দে, বটিয়াই দে, পেটৰ পৰা উলিয়াই বাহিৰলৈ নে। পোক উৰি ঘূৰি ঘূৰি ভুন ভুনাই গানটো বটিয়ালে। গানটো ওলাই লৰ মাৰি গৈ দেউতাৰ সৰুকালৰ ফটোখনৰ ভিতৰত সোমালে। মা, মোৰ সপোনটো মিছা বুলি ভাবিছ নেকি বাৰু? মিছা নহয় মা, সাক্ষী আছে সৌ 3টা গাৰু।